নমস্কাৰ বন্ধু বান্ধৱীসকল স্বাগতম জনাইছোঁ আপোনালোকক ডিজিটেল লাইভ ডিয়েল ইউটিউব চেনেললৈ আৰু ডিজিটেল লাইভ ডিয়েল ফেচবুক পেজলৈ বন্ধু বান্ধৱীসকল আজি আমি আপোনালোকলৈ লৈ আহিছোঁ যে এ ডি আৰৰ এক্সাম দিয়া পৰীক্ষাৰ্থীসকলৰ বাবে এটা জৰুৰী খবৰ বন্ধু বান্ধৱীসকল যিসকল ব্যক্তি অহাকালি এক্সাম দিব এ ডি আৰ এক্সাম সেই ব্যক্তিসকলৰ বাবে এটা জৰুৰী খবৰ পৰীক্ষা দিবলৈ যোৱাৰ আগতে এই ভিডিঅ'টো একবাৰ চাই যাওক আৰু কি কি কৰিব লাগিব কি কি নীতি নিয়ম থাকিব সেই গোটেই বিষয়ে আমি আমাৰ এই ভিডিঅ'টোত আলোচনা কৰিম তো বন্ধু বান্ধৱসকল ভিডিঅ'টো স্কিপ নকৰি একেবাৰে শেষলৈ চাই থাকিব বন্ধু বান্ধৱসকল ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে মই প্ৰতিটো ভিডিঅ'টোৰ এটা ৰিকুৱেষ্ট কৰিব বিচাৰিছোঁ যদি এতিয়ালৈকে মোৰ এই ডিজিটেল লাইভ ডি এল ইউটিউব চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি দিব আৰু যদি ফেচবুকো চাই আছে তেতিয়াহ'লে আমাৰ এই ডিজিটেল লাইভ ডি এল ফেচবুক পেজটো আপোনালোকে ফল' কৰিবলৈ নাপাহৰিব তো বন্ধু বান্ধৱসকল বলক পলম নকৰাকৈ আমি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ বন্ধু বান্ধৱীসকল আজি আমাৰ ভিডিঅ'টো হৈছে যে এ ডি আৰ ইৰ এক্সাম দিয়া পৰীক্ষাৰ্থীসকলৰ বাবে এটা জৰুৰী খবৰ বন্ধু বান্ধৱীসকল পৰীক্ষা দিবলৈ যোৱাৰ আগতে সেই খবৰটো এবাৰ চাই যাওক আৰু কি কি নীতি নিয়ম থাকিব কি কি থাকিব কি কৰিব লাগিব সেই গোটেই বিষয়ে আমি আলোচনা কৰি আছোঁ বন্ধু বান্ধৱীসকল অহাকালি এক্সাম দিবলৈ যাওঁতে প্ৰথমে আপোনালোকে পৰীক্ষা কেন্দ্ৰত সোমাবলৈ হ'লে আপোনালোকে পৰীক্ষা কেন্দ্ৰলৈ কেৱল এডমিট কাৰ্ড কলম নগদ ধনহে নিব পাৰিব বন্ধু বান্ধৱীসকল চি চি টিভিৰ ব্যৱস্থা থাকিব চি চি টিভি নথকা স্থানত হ'ব ভিডিঅ'গ্ৰাফী ষ্ট্ৰং ৰুমত ৰখা হ'ব পৰীক্ষাৰ প্ৰশ্নৰ কাকত আৰু উত্তৰ বহীসমূহ পৰীক্ষাৰ বাবে অসমত বাৰখন অতিৰিক্ত ৰেল চলাচল কৰিব বাছ ৰাজহুৱা পৰিবহণ সুচল কৰাৰ বাবে আয়ুক্তসকলক নিৰ্দেশনা দিয়া হৈছে মুঠ আঠাইছখন জিলাত দুহেজাৰ তিনিশ পাঁচটা পৰীক্ষাৰ্থী পৰীক্ষা কেন্দ্ৰ স্থাপন কৰা হৈছে পোন্ধৰ ছেপ্টেম্বৰত পৰীক্ষাত অৱতীৰ্ণ হ'ব এঘাৰ লাখ তেইছ হাজাৰ দুশ চাৰিগৰাকী প্ৰাৰ্থী চাৰিশ ঊনচল্লিছটা স্পৰ্শকাতৰ কেন্দ্ৰত মোতায়নত অতি মোতায়ন কৰা হৈছে অতিৰিক্ত আৰক্ষ্য বাহিনী পৰীক্ষাৰ উৎস উপায় অৱলম্বন কৰিলে বিপদ হ'ব প্ৰাৰ্টীৰ পৰীক্ষাত অসৎ উপায় অৱলম্বন কৰিলে বিপদ হ'ব পাৰ্টীৰ সামাজিক মাধ্যমত চোকা দৃষ্টি ৰাখিছে অসম আৰক্ষীয়ে পৰীক্ষা কেন্দ্ৰৰ এশ মিটাৰ দূৰলৈ জাৰি কৰা হৈছে এশ ছয়ত্ৰিছ দ্বাৰা বন্ধু বান্ধৱীসকল আমি আপোনালোকক আকৌ জনাই আছোঁ কালি পৰীক্ষাত কি কি হ'ব বা পৰীক্ষা কেন্দ্ৰলৈ কি কি নিব পাৰিব পৰীক্ষাত কেনেকুৱা ব্যৱস্থা থাকিব সেই গোটেই বিষয়ে আমি আপোনালোকক জনাই আছোঁ পৰীক্ষা কেন্দ্ৰলৈ কেৱল এডমিট কাৰ্ড কলম নগদ ধনহে নিব পাৰিব চি চি টিভি ব্যৱস্থাৰ ব্যৱস্থাৰ থাকিব চি চি টিভিত নথকা স্থানত হ'ব ভিডিঅ'গ্ৰাফী ষ্ট্ৰং ৰুমত ৰখা হ'ব পৰীক্ষাৰ প্ৰশ্নকাকত আৰু উত্তৰ বহীসমূহ পৰীক্ষাৰ বাবে অসমত বাৰখন অতিৰিক্ত ৰেল চলাচল কৰিব বাছ ৰাজহুৱা পৰিবহণ সুচল কৰাৰ বাবে আয়ুক্তসকলক নিৰ্দেশনা দিয়া হৈছে মুঠ আঠাইছখন জিলাত দুই হাজাৰ তিনিশ পাঁচটা পৰীক্ষা কেন্দ্ৰ স্থাপন কৰা হৈছে পোন্ধৰ ছেপ্টেম্বৰৰ পৰীক্ষাত অৱতীৰ্ণ হ'ব এঘাৰ লাখ তেইছ হাজাৰ দুশ চাৰিগৰাকী প্ৰাৰ্থী চাৰিশ ঊনচল্লিছটা স্পৰ্শকাতৰ কেন্দ্ৰত মোতায়ন কৰা হৈছে অতিৰিক্ত আৰক্ষী বাহিনী পৰীক্ষাৰ উৎস উপায় অৱলম্বন পৰীক্ষাত অসৎ উপায় অৱলম্বন কৰিলে বিপদ হ'ব পাৰ্টিৰ সামাজিক মাধ্যমত চোকা দৃষ্টি ৰাখিছে অসম আৰক্ষীয়ে পৰীক্ষা কেন্দ্ৰত এশ মিটাৰ দূৰলৈ জাৰি কৰা হৈছে এশ ছয়ত্ৰিছ ধাৰা বন্ধু বান্ধৱসকল আজি আমাৰ ভিডিঅ'টোৰ মূল বিষয় বস্তু এইখিনি আছিলে যদি আপোনালোকে ভাল পায় তেতিয়াহ'লে আপোনালোকৰ বন্ধু বান্ধৱীলৈ ভিডিঅ' লিংকটো শ্বেয়াৰ কৰিব আৰু সকলোকে জানিবলৈ সুযোগ দিব তেওঁক আকৌ এবাৰ ৰিকুৱেষ্ট কৰিছোঁ যদি এতিয়ালৈকে মোৰ এই চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি দিব আৰু যদি ফেচবুকো চাইছে তেতিয়াহ'লে আমাৰ এডিটেল লাইফ ডেল ফেচবুক পেজটো আপোনালোকে ফ'ল' কৰিবলৈ নাপাহৰি তো আজিলৈ ইমানেই থেংক ইউ বাই বাই লগ পাম নতুন এটা ভিডিঅ'ৰ সৈতে